মোর নিজৰ ভাইটোৱে মোৰ স্বামীক হত্যা কৰিছিল, তাৰপিছত তাক 3 মাহ জেল হ'ল। তাৰপিছত আহি আকৌ আমাক মাৰিম বুলি ভাবুকি দিয়ে, এওঁৰ দাদাজনকো মাৰিম বুলি ভাবুকি দিয়ে। এতিয়া আৰু আমাৰ মোৰ ছোৱালী এজনী আছে, কণমানি ছোৱালীজনী, আৰু আমাৰ পৰিয়ালটো আমাৰ নিৰাপত্তাৰ কাৰণে তাৰমানে মই মুখ্যমন্ত্ৰী মহোদয়ক আবেদন জনাওঁ যাতে আমি শান্তিত থাকিব পাৰোঁ। মই ঘৰত থাকিব নোৱাৰিলোঁ, মোক খাব নিদিয়ে, শুব নিদিয়ে, মাৰিব যায়, মোক বাৰি থয়, ক'ৰবাত গ'লে কাপোৰ পুৰি থয়, কাটি থয়, চাই তাই হানিমান বিচনাৰ তলত থয়, ভয় দেখুৱাই মাৰিম, কাটিম, ঘৰৰ পৰা উলিয়াই দিম, মাটি বাৰীত মোৰ একো ভাগ নিদিয়ে। যোৱা 22/4/2021 ইং তাৰিখে সন্ধিয়া 6:30 বজাত মোৰ ভাইটি স্বৰ্গীয় ধনজিৰ উজিৰৰ টাঙাবাৰী গাঁৱৰ শ্ৰী বিপুল কলিতাই কুঠাৰেৰে কাটি হত্যা কৰে। কিন্তু সৌভাগ্যবশতঃ তেওঁ 14 দিন GMC মেডিকেল কলেজত চিকিৎসাধীন হৈ 14 দিন পিছত মৃত্যুবৰণ কৰে। ইয়াৰ পিছত তেখেতক পুলিচে আসামীজনক এৰেষ্ট কৰিছিল যদিও, 3 মাহ জেল খাইছিল যদিও, তাৰপিছত তেওঁ মুকলি আকাশত বৰ্তমান বিচৰণ কৰি আছে। আৰু আমাৰ পৰিয়ালটোক তেওঁ নানান ভাবুকিৰে আমাক মানে ব্যতিব্যস্ত কৰি ৰাখিছে। আমি বৰ্তমান প্ৰশাসন তথা আদালত কৰ্তৃপক্ষৰ পৰা কোনো বৰ্তমানলৈকে সঁহাৰি পোৱা নাই, বৰ্তমানলৈকে কেছটো ট্ৰায়েল চলা নাই। আমি এতিয়া মাননীয় মুখ্যমন্ত্ৰীৰ ওচৰত আবেদন জনাওঁ, অতি সোনকালে আমাক আমাৰ পৰিয়ালটোক, দুৰ্ভগীয়া পৰিয়ালটোক নিৰাপত্তা দিয়ে যেন, আৰু আমাৰ যিজনী ভাই বোৱাৰী পাপৰি কলিতা আৰু ভায়লিনা উজিৰ ধনজিত উজিৰ ছোৱালী, তেওঁলোকক যাতে নিৰাপত্তা দিয়ে, সেইখিনি আমি আবেদন জনাইছোঁ পৰিয়ালৰ তৰফৰ পৰা।